ৰাতিপুৱাই ফাৰ্মত বাজিছে এতিয়া 7টা আৰু এফালে স্যানিটাইজার ডাইৰেক্ট মানে প্ৰথম কাম হল ফাৰ্মত আহিপিনি স্যানিটাইজ কৰা সো প্ৰথম কাম লগাই দিছে ফালে দেখিছে গুটে ইয়াতে স্যানিটাইজ কৰিবলৈ লাগি গৈছে এখিনি পুৰা স্যানিটাইজেশ্যন প্ৰথম মানে সফাও কৰি আছে লগতে সফা কৰি হোৱাৰ লগে লগে এফালে এফালে স্যানিটাইজার আৰু এফালে কুকুৰাক দানা দিবলৈ আহোঁতে কুকুৰা গুটেই বাহিৰত কুকুৰা এনেদৰে এৰি দিছোঁ তাৰ স্যানিটাইজৰ লগতে আৰু এটা কথা আপোনালোকে যেতিয়া গ্ৰীন নেট বান্ধি দিব পুৰা ফুললি মানে এনেকৈ কভাৰ হোৱাকৈ বান্ধিব যাতে মানে চৰাই চিৰিকটি একো সোমাব নোৱাৰে আজি ভিডিঅ'টো কৰিলোঁ কিয় লখিমপুৰত ৰতন গগৈদেৱৰ ফাৰ্মত মানে ধুনুগুৰু যিখন পিগ ফাৰ্ম আছিলে তাতে 900 গাহৰি কালিং কৰিব লগা হৈছে ASF-ৰ কাৰণে সঁচাকৈ শুনিলে বেয়া লাগে মানে নিজৰ এটা গাহৰি কিবা এটা বেমাৰ হ'লেই নিজৰ কেনেকুৱা বেয়া লাগে যেতিয়া 900 গাহৰি ইমান দিনে পোহপাল কৰি থকা গাহৰিখিনি যেতিয়া এনেকৈ আপুনি এৰি দিব লগা হয় তেখেতৰ সঁচাকৈ কান্দোন দেখি মানে বেয়াও লাগিছে লগতে বেয়াটো ডেফিনেটলি লাগিছে লগতে কিন্তু ভয় বহুত বেছি লাগিছে চ' সেইকাৰণে আজিৰ পৰা মানে ফুল টাইট বায়'ছিকিউৰিটি মানে আপোনাৰ কি কৈছোঁ ৰাতিপুৱা উঠিয়েই প্ৰথম কাম হ'লে স্যানিটাইজ গোটেই ফাৰ্ম আকৌ গধূলি হোৱাৰ মানে গধূলি হোৱাৰ দানা চানা দিয়াৰ আগতে আকৌ এবাৰ স্যানিটাইজ মানে এই তাত এইখিনিত মানে যি টকাকেইটা আপুনি খৰচ কৰিব সেই টকাকেইটা কেতিয়াও কিন্তু আপোনাৰ অকলে নাযায় মানে বেমাৰ আজাৰটো বহুত কম হয় যিহেতু মোৰ ইয়াত ছাগলী কুকুৰা গাহৰি সকলো আছে আৰু চৰাই চিৰিকটিও আহি থাকে ত' সেইকাৰণে কি কৰিছোঁ সেইটো মানে পূৰা বন্ধ কৰি দিলোঁ এতিয়া মানে আগতে কি হয় কিছুমান কুকুৰা ধৰি লওক সোমাই যাব পাৰে এইফালে চ' এতিয়া মানে কি হ'ল মোৰখিনি অলৰেডি আছিলে হা চ' এইটো এচলীয়া বনাই থৈছিলোঁ ত' এতিয়া ফুল্লি মানে আপোনাৰ এখন কভাৰ্ড কৰি দিলোঁ দেখিলে পূৰা কভাৰ্ড ইয়াতে মানে একো সোমাব নোৱাৰে আৰু এটা বস্তু মই আপোনালোকক আগতেও এবাৰ কৈছিলোঁ যদি ভিডিঅ' আপোনালোকে চাইছিলে ত' এইটো মোৰ পোৱালিখিনি ৰখাৰ কাৰণে অকল তাত মানে যিখিনি মাক বা আছে ফেট ব্ৰিডিং ইউনিটো তাত মানে আৰু পোৱালিৰ কাৰণে মই আনিছোঁ ইয়ালৈ যাতে মানে তাত কোনো সোমাবলগীয়া কথা নাথাকে সিটো ৰুমত আৰু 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 এটা কথা ইয়াতে আৰু আপোনালোকে আৰু এটা বস্তু মেইনটেইন কৰি ল'ব মই এটা ডিষ্টেঞ্চত এইটো এটা ৰুম বনাইছোঁ চব এইটো ৰুম কিয় বনাইছোঁ এইটো ৰুম নবনালে হ'লহেঁতেন পোৱালি মই তাৰ পৰা ডাইৰেক্টলি বিকিব পাৰিলোহেঁতেন এতিয়া যদি কোনোবাই মানে গাহৰি চাবলৈ আহে পোৱালি চাবলৈ আহে ত' তেতিয়া মই কি কৰিম মোৰ যিখিনি পোৱালি আছে যিকেইটা পোৱালি মই বিকিম বুলি ভাবিছোঁ এইটো ঘৰলৈ আনি পিনি থ'ম ইয়াত চালিখন দিব আছে যিহেতু আৰু 5-6 দিনৰ পিছতে মই পোৱালি বিকিব পাৰিম ত' তাৰপিছত সেইকাৰণে মই ইয়াত ওপৰত চালি এখন দি ল'ম ত' চালিখন দি পোৱালিবিলাক মই ৰাখিম প্ৰথমতে ইয়াত যোনে চাবলৈ আহে মানে চাবলৈতো আহিবই দিয়কচোন আপুনি যদি আহে মোৰ ইয়াত পোৱালি ল'বলৈ আপুনিতো এনেকুৱা নহয় যে আপোনাক মই যিটো পোৱালি দিম আপুনি সেইটোৱে ল'ব ত' আপুনি চাবলৈ মোক ফাৰ্মৰ ভিতৰলৈ যাব বিচাৰিব মই আপোনাক কিন্তু ফাৰ্মৰ ভিতৰলৈ যাবলৈ নিদিওঁ নিদি মই কি কৰিম আপোনাক ইয়াতে মই পোৱালিকেইটা ওলাই দিম মই যিকেইটা পোৱালি বিকিম বুলি ভাবিছোঁ আৰু আপোনালোক এই ৰুমটো চেনিটাইজ কৰি থ'ম প্লাছ চব কৰি থ'ম প্লাছ আপোনালোকে যেতিয়া যাব ইয়াৰ পৰা পোৱালি লৈ যোৱাটো লৈ গ'ল লৈ নগ'লেও পোৱালিকেইটা কিন্তু মই তালৈ ডাইৰেক্টলি ৰৈ নাযাওঁ চ' নেক্সট ডেহে মই এটক চেনিটাইজ কৰি ধুনীয়াকৈ স্প্ৰে' মাৰি পটাছ মাৰি আকৌ মই পোৱালিখিনি ইয়াৰ পৰা লৈ যাম চ' সেইকাৰণে বনাই থৈছোঁ এইটো ৰুম আৰু এইটো ৰুম বনাওঁতে মই বস্তুবিলাক বনাওঁতে অকণমান বেছি ভালকৈ বনোৱাৰ নিচিনা হয় 3-ইঞ্চি ৱাল মাৰিলেও হয় কিন্তু মই পাৰ্মানেণ্ট ষ্ট্ৰাকচাৰ বনাইছোঁ কাৰণে এই ৰুমটোত মানে আপোনাৰ বহুত বেছি এটা টকা খৰচ নহয় জাষ্ট যিহেতু পোৱালিয়ে ৰাখিম সেইকাৰণে দৰ্জাও দিয়া নাই দেখিছেনে দৰ্জাও নাই এইটো ৰুমত দৰ্জা নাই চাৰিওফালে অকল ডাইৰেক্ট ওপৰৰ পৰা মই পোৱালিটো এনেকৈ দিহে দিম আৰু ওপৰ পৰা পোৱালি এনেকৈ উলিয়াম পানী খাবৰ কাৰণে এনেকৈ বনালোঁ ফ্ল'ৰ কৰিলোঁ আৰু চিম্পল ইয়াত আৰু বেছি মানে একো কৰি থকা নাই কাৰণ এইটো ৰুমেই হ'ল মোৰ মানে অকল যেতিয়া পোৱালি চেল কৰিম পোৱালি চেল কৰাৰ কাৰণে এই ৰুমটো চ' তাতে মানে মোৰ যিখন ফাৰ্মত আছে আপোনালোকে দেখিছে পোৱালিখিনি আছে সেই পোৱালিখিনি তালৈ মানে এইটো যাবলৈ নালাগে ইয়াতে মানে পোৱালিখিনি তালে এইটো নাযায় কোনো চাবলৈ আমি যিকেইটা পোৱালি দৰকাৰ হয় মোৰ ইয়াত যিকেইটা ল'ৰা আছে ইহঁতিকেইটাই মানে তাৰপৰা পোৱালিটো উলিয়াই দিব উলিয়াই আনি ইয়াত ৰাখি দিব ত' ৰাখি দিয়াৰ লগে লগে তেওঁলোকে কি হ'ল চাই ল'লে চাই যিকেইটা পচন্দ হ'ল লৈ গ'ল আৰু যিকেইটা পচন্দ নহ'ল সেইকেইটা তাতে থাকিব তাত থকাৰ পিছত মানে নেক্সট ডে' বা 48 আৱাৰ্ছৰ পিছত যিমান দেৰি চাই ল'ম মানে চিটুৱেশ্যনটো ত' চিন্তাইজ কৰি ধুনীয়াকৈ আকৌ ইয়ালৈ লৈ যাম চ' এনেকুৱা কিছুমান আইডিয়াছ বহুত বেছি টকা খৰচ নহয় এইটো বনাওঁতেনো কিমান টকা খৰচ হ'ব আপোনালোকে নিজে যদি আৰু বাঁহেৰেও বনাই ল'ব পাৰি একেবাৰে কম থকা 1000 টকাত এনেকৈ যদি এটা আপোনালোকে ঘেৰা এটা বনাই লয় বেলেগ অলপমান দূৰত মোৰ বাৰু যিমানখিনি ডিষ্টেঞ্চ আৰু এইখিনি কিমান হ'ব আপোনাৰ বহুত বেছি নহয় 30 ফুটমান ডিষ্টেঞ্চত মই বনাই লৈছোঁ 30 ফুটমান ডিষ্টেঞ্চত মই বনাই লৈছোঁ চ' সেইটো বনাই ল'লে মানে কি আপোনাৰ যদি কিবা এটা ছেভ হয় চ' কৰিব পাৰি যিখিনি নিজৰ মতে আপোনালোকে কৰিব পাৰে আৰু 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 আমি পোৱালিবোৰক বোলে দানা ফিড খুৱাওঁ তেনেকুৱা নহয় চব পোৱালিকো আমি চাপৰ আৰু ফিড মিক্স কৰি দানা মিক্স কৰিয়ে দিওঁ যাতে মানে বেলেগেৰে নিয়াৰ পিছত যাতে বেলেগে নিয়াৰ পিছত মানে এই প্ৰব্লেমটো নহয় যে দানা খোৱা নাই এই প্ৰব্লেমটো কিন্তু নহয় আৰু আচল কথা হ'ল এইখন মই আপোনালোক যিখন দেখালোঁ মোৰ অলৰেডি ৱেষ্ট আছিলে ৱেষ্টটো বেলেগৰ পৰা আনি এখন খুলি ইয়াত লগাইছোঁ যাতে চৰাই চিৰিকটি সোমাব নোৱাৰে চ' এতিয়া পোৱালিবিলাক মই আপোনাক এবাৰ দেখাই দিওঁ দূৰৰ পৰাই পোৱালিবিলাক মই আপোনাক দেখাইছোঁ এইকেইটা হৈ গ'ল চাইজ কি ধুনীয়া চাইজ হৈছে এইকেইটা
ग्रीन नेट दूर दी थोड़ा देखिसे आपलोगे तो इतना कि खुली कि ग्रीन नेट डायरेक्टली इतना लगवा दी जाते मैं चराय चिरिकटि एक सुम नारे यहाँ और दाना दियार आगत जो आप दाना दी जगह धर लो इनदे पटाश अलग अलग दी दी मैंने यू दी दिले कि सेफ साइड और गहरी गात पड़ो एक ना खालों एक नए सो मैं प्रत्येक इतना दिल मैं दिल पटाश जो इतना दाना दी मैं दाना दिया जगह तो इको दाना दीम ये पटाश ढाली दिल जाते जीख जगत दाना दी दाना दिया जगह एटलिस्ट सफा होने और आज मानने कि जीतु इतक आको शीत आबसे सो सकने पेलु दरव दी पे पूरा क्लियर कर लैस जाते परजीवी एक ना सो आज प्रथम पेलु दरव खुआ पेलु दरव खुआ दिना सदा फीड लग कम दी लगे सो आज कम फीड दी सो सबके पेलु दरव प्रथम दी लैसो पेलु दरव खुआ पीछे ए ना खुआ एक ना खुआ दी खुआ लो पेलु दरव खुआ लो सो आप मैं जीखिनि त्रिश दिन पंद्रह दिन समय पा ये समय जी आसे ट्रिटमेंट करें पेलु दरव खुआ गोटेखी खुआ मिली लैहे मैंने तार पास आको ब्रिडिंग कारण दी कारण एबार कन्सिव कर दिया गाखी खुआ दिया पेलु दरव खुआ नए सो मैं गाखी खुआ खुआ पे पारि कि मैं प्रेगनेंसी सेफो पेलु दरव आए कि मैं नुखुआ के लिए रिक्स लैनो कि लाभ और आसल कथा आज भिडिओ बन सक मैं खूब भल्ला ना यार कथा मैं कई पीने ए एस एफ इन गहरी मृत्यु कारण तारबादेगा निजर करणियों को जब लगे धर लग जी बायो सिक्योरिटी आपन लोग लगे जनेक जो पारिसे गोटेखी को जब मैं गई पे जाते अपना निजर फल एक खुद थको नागे मैं जो भिडिओ को घूरिए फूँ जो फार्मस जिको टपिकों ऊपर भिडिओ करूँ तो मैं क्या मैंने डायरेक्ट फार्म में नाहूँ मैंने डायरेक्ट मैं एदिन मैं नाहूँ फार्म में कि टका इन्भेस्टमेंट कष्ट कि कष्ट मोर निजर मैं भाविले भय लगे मोर ये जिम्मे केपिटल सोमाय गई है सो सीखी लगे अपनी क्या अथंत घटलिया हम सचाक एक बारे शेष हो जा सो सरकार जिम्मे पारि प्रिकशनरी मेजार लो बायो सिक्योरिटी पैसा खर्च करो गहरी खाने नपाले असल नमरे गहरी बेमार हमें मर पे सो यार कथा सो बी एलार्ट बी केयरफुल थैंक यू धन्यवाद कमेन्टा कर।